সকলোকে মাইনা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই একদম চিম্পল এটা ৰেচিপি লৈছোঁ, নাৰিকলৰ চাটনি। আৰু হ'প ইউ মোৰ ভিডিঅ'টো চাই ভাল পাব আশা কৰিলোঁ। তেতিয়া দেৰি নকৰি ষ্টেপ বাই ষ্টেপ শেষলৈকে চাওঁচোন আহক। আজি যোনখিনি মই নাৰিকলৰ চাটনি লৈছোঁ তাৰ কাৰণে এফাল নাৰিকল চুচি লৈছোঁ, লগত নিমখ লৈছোঁ 2 ফুটা, জলকীয়া শুকান জলকীয়া 2টা, পিঁয়াজ 4 ফুটা, আৰু লগতে লৈছোঁ তেতেলী আৰু নৰসিংহ পাত আৰু কেঁচা জলকীয়া 3টা। আৰু যদি কেঁচা জলকীয়া নিদিওঁ বুলি কয় ইগনোৰ কৰিব পাৰে। আৰু কেনেকৈনো বনালোঁ মই এইটো নাৰিকলৰ চাটনিটো শেষলৈকে চালেহে গম পাব। আৰু ইয়াত এখন ননষ্টিক কেৰাহীত মই অকণমান ৰিফাইন তেল দি দিছোঁ, আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে। ৰিফাইন তেল দিলে ধৰি লওক খাবলৈ ভালো লাগে আৰু মিঠাতেলৰ অকণমান গোন্ধও ওলায়, সেইকাৰণে চাটনি মই আৰু এড কৰি দিছোঁ। আৰু তাৰপিছত এই যোনখিনি আছিলে মোৰ অলপমান নৰসিংহ পাতো লৈছোঁ আৰু এইখিনি হালকাকৈ ভাজিম। ভজাৰ পিছত দেখুৱাই আৰু যোনখিনি হেৰি আছিলে মছলাখিনি হৈ গ'ল। আৰু ইয়াত এতিয়া মই দি দিম যোনখিনি নাৰিকল আছিলে, নাৰিকলখিনি হালকাকৈ ভাজি ল'ম এতিয়া। আৰু ভজাৰ পিছত ইয়াত নিমখো অকণমান এড কৰি দিম, গোটেইখিনি দি 5 মিনিট ভাজিম। মই নিমখো অকণমান দি দিছোঁ কাৰণ তেতেলীখিনি নিমখ দিয়া আছে, সেইকাৰণে মই নিমখটো অকণ কমটি দিছোঁ। ৰাখিলোঁ এতিয়া এইখিনি ভাজি পিচিম কেনেকৈ চাই দিব ষ্টেপ বাই ষ্টেপ। আৰু মোৰ নাৰিকলখিনি ভাজি হৈ গ'ল আৰু লগতে মই নৰসিংহ পাতো দিয়া হ'ল। আৰু ইয়াত মই মানধনীয়াও দিছোঁ, নৰসিংহ পাতখিনি মই অকণ ভাজি দিলোঁ, সেইকাৰণে মানধনীয়া পাতখিনি মই ভজা নাই, কেঁচাকৈ দিছোঁ। আৰু এইখিনি মই এতিয়া বেলনাখনত পিচি ল'ম। যদি আপোনালোকৰ পতা থাকে পতাটো পিচিব পাৰে, কাৰণ মিক্সিত পিচিলে মানে কমটি থকা কাৰণে মই মিক্সিত পিচা নাই আৰু বেলনাখনতে পিচি লৈছোঁ। আৰু বেলনাত পিচি লওঁ বহুত ধুনীয়াকৈ পিচ খালে বাৰু। আৰু ভিডিঅ'টো শেষলৈকে চালেহে গম পাব। আৰু এয়া মই এতিয়া পিচি আছোঁ, আপোনালোকক দেখুৱাইছোঁ বেলাটো যেন এনেকৈ পিচি খাব পাৰি। যাৰ ঘৰত ধৰি লওক মিক্সি নাথাকে তেনেকৈ বেলাটো পিচি খাব পাৰিব আপোনালোকে। আৰু এয়া মই পিচি অলৰেডি হৈছেগৈ। আৰু যদি আজি এই ভিডিঅ'টো ভাল পায় প্লিজ লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব যেতিয়া মই নতুন নতুন ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে আপোনালোকে চাবলৈ পায়। আজি ভিডিঅ'টো ইমানতে হ'ব, কৈছোঁ বাই বাই।